নমস্কাৰ, মই মনীষাই আজি আপোনালোকলৈ আন এটা ৰেচিপি লৈ আহিছোঁ। আহকচোন চাওঁ মই কেনেকৈ প্ৰস্তুত কৰি উলিয়ালোঁ। প্ৰথমতে মই চেনি দুকাপ আৰু পানী একাপ ল'লোঁ চিৰাপৰ বাবে। উতলিবলৈ দিলোঁ ভালদৰে চিৰাপখিনি। এতিয়া অলপ চামুচত অকণমান আনি ঠাণ্ডা হ'বলৈ দি চালোঁ। যদি আঠাৰ দৰে হয় তেন্তেহ'লে গেছৰ চুইচটো অফ কৰি দিব। এতিয়া মই লৈছোঁ সেই একেটা কাপৰে একাপ ময়দা। এতিয়া এটা বাটিত ঢালি লৈছোঁ ময়দাখিনি আৰু এক চামুচ ঘি দি ভালদৰে সানি ল'ম আৰু ঠাণ্ডা পানী দি বেটাৰটো বনাই ল'ম। ঠিক কেকৰ বেটাৰৰ দৰে। ঠিক এইটো জোখতে ল'ব বেটাৰটো। এতিয়া মই এক পেকেট ইনো তাত ঢালি দিম আৰু ইনোখিনি ঢালি দিয়াৰ লগতে কেনেকৈ ফুলি আহিব চাবচোন। এতিয়া মই তাত অকণমান হালধি দিছোঁ কাৰণ মোৰ ফুড কালাৰ নাছিল বাবে মই হালধিয়ে ব্যৱহাৰ কৰিছোঁ। আপোনালোকেও পাৰিব হালধি ব্যৱহাৰ কৰিব। মোৰ পাইপিং বেগ নথকাৰ বাবে মই এটা জিপলক বেগ কাটি লৈছোঁ। সমান জোখত কাটি লৈ তাক গিলাচ এটাত ভৰাই ল'লোঁ আৰু তাৰ ভিতৰত মই বেটাৰটো ভৰাই দিম ভালদৰে। এতিয়া এখন কেৰাহীত ৰিফাইন অলপ গৰম কৰি লৈছোঁ আৰু জেলেপীৰ আকাৰ দিলোঁ। জুইটো কমাই ল'ব, বেছি তাপ নিদিব। যেতিয়া অলপ ৰঙচুৱা যেন হয় তেতিয়া তেলৰ পৰা উঠাই চেনিৰ চিৰাপত 5-6 ছেকেণ্ডৰ কাৰণে ডুবাই দিব আৰু লগতে উঠাই দিব। এতিয়া চেনি চিৰাপত দিছোঁ। 5-6 ছেকেণ্ড হোৱাৰ পিছত উঠাই দিব, চাব ধুনীয়াকৈ ফুলি আহিব। আকৌ সেই ঠিক তেনেদৰে মই আকৌ বনাই ল'লোঁ। বহুত সহজ জেলেপী বনোৱাটো, আপোনালোকেও বনাই চাবচোন ঘৰত, খুব ভাল লাগে খায়।